নমস্কাৰ ফ্ৰেণ্ডছ স্বাগতম জনাইছো সকলোকে আৰু মই এতিয়া আপোনালোকক মই ভিডিওটো জয়তে জানাম যে যিখন OMR সিট বুলি কয় যেতিয়া আপোনালোকে एग्जाम দিবলৈ যাব অফিস কাম ফিল এসিস্ট্যান্ট বা সহায়কৰ যেটো এপিডিসিএলৰ एग्जाम দিবলৈ যাব আৰু হে एग्जामটোত আপোনালোকে এখন OMR সিটত एग्जाम দিব লাগিব তো আপোনালোকক মই ভিডিওটো জয়তে জনাই দিম যে আপোনালোকে OMR সিটখন কেনেদৰে ফিল আপ কৰিব আৰু যদি আপোনালোকে এই OMR সিটখন ভুলদৰে ফিল আপ কৰে তেতিয়া হলে আপোনালোকে যদি 100 ভিতৰ 90ও লিখে বা আপোনালোকে 100 ৰ ভিতৰত যদি 90 মাৰ্কস লিখি থৈ আহে তেতিয়া হলে আপোনালোকৰ ইয়া যদি কিবা এটা ভুল হয় তেতিয়া হলে আপোনালোকে ডাইৰেক্ট ৰিজেক্ট হৈ যাব তো আপোনালোকে এইখন যিখন OMR বেছখন পুৰণা আগৰ যোনখিনি एग्जाम দিছে তেওঁলোকে ভালদৰে জানে আৰু যোনখিনি নতুন ক্যান্ডিডেট আছে হয়তো এপিডিসিএলৰ এবাৰ বেছিভাগ নতুন ক্যান্ডিডেটে एग्जाम দিব তো তেওঁলোকে বহুতে OMR সিটখন ফিল আপ কৰিব নাজানিব আৰু জানিলেও एग्जाम হলত গৈ পেনি আপোনালোকে ইফালে হিফালে চাওঁতে ঘুৰতে ইজনক হুদুতে আপোনালোকৰ প্ৰায় 30 মিনিট এবিলাকতে গুছি যাব তো আপোনালোকে এখন ফিল আপ কৰিব জানি ললে তাত গৈ আৰামত ইজিলি ফিল আপ কৰি আপোনালোকে एग्जामটো দিব পাৰিব তো যদি আপোনালোকে এখন ফিল আপ কৰিব নাজান তেতিয়া হলে ভিডিওটো চাই থাকিব মই আপোনালোকক দেখাই দিম আৰু মই বহুত ক্যান্ডিডেটে হুদি আছে যে যেতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰা হৈছে তেতিয়া আপোনালোকৰ তেওঁলোকৰ তাত এই OMR সিটখন দেখা পাইছে তলতে তো বহুতে হুদিছে যে এখন তলত কি দেখাইছে তো আৰু বহুতে হুদিছে যে এখন জেৰেক্স কৰি বা উলিয়াই পিনি লৈ যাব লাগিব নেকি তো মই আপোনালোকক জনাও যে যিখন OMR সিট হয় এখন আপোনালোকে লৈ যাব নালাগে তাত আপোনালোকে एग्जाम দিব গলে তাত দিব তো আহক এতিয়া মই আপোনালোকক দেখাই দিছো তো এইখনই হৈছে আপোনালোকৰ OMR সিট বুলি কোৱা যায় যিখন আপোনালোকক শুদ্ধ উত্তৰ বিলাগিয়া লিখিব লাগিব তো কেনেদৰে লিখিব লাগিব মই জনাই দিছো ফাৰ্স্ট আপোনালোকক এখন ইয়াৰ কপি এটা দিব যিখন OMR সিট বুলি জনা যায় আৰু এখন আপোনালোকক কোৱেচন পেপাৰ দিব কোৱেচন পেপাৰখন আপোনালোকে লৈ আহিব লাগিব আৰু এইখন ইয়া যিখন দেখা পাইছে আপোনালোকে ভিডিওটো ডিসপ্লে এখন আপোনালোকক লিখিব কাৰণে দিব তো তাতে আপোনালোকৰ ৰোল নাম্বাৰটো ভৰাব লাগিব প্ৰথম তো এটা আপোনালোকে মন দিব ৰোল নাম্বাৰটো ভৰাওতে ইয়াত আপোনাৰ যি কিটা ঘৰ আছে সেই ঘৰ কিটাত ভৰাব নালাগে ৰোল নাম্বাৰটো যদি আপোনালোকৰ 2 হয় তেতিয়া হলে ইয়াত যিটো লাইনত 2 আছে তাত গুণ কৰি দিব যদি আপোনালোকৰ ৰোল নাম্বাৰটো প্ৰথমটো 3 হয় তেতিয়া হলে আপোনালোকে তলফালে আহি প্ৰথমৰ ইয়াত 3 দিব ঠিক আছে তো এটা আপোনালোকে ইজিলি জানিব দিব তো আপোনালোকে ধৰি লওক ৰোল নাম্বাৰটো প্ৰথমটো 2 আছে তেতিয়া হলে আপোনালোকে এই প্ৰথম লাইনত আহিব লাগিব এটো যেটো প্ৰথম লাইন দেখিছে এটা 2 টো গুণ কৰিব আৰু যদি আপোনালোকৰ ৰোল নাম্বাৰ দ্বিতীয় সংখ্যাটো 5 আছে তেতিয়া হলে আপোনালোকে এই দ্বিতীয় লাইনটোত আহি যেটো 5 দেখা পাইছে 5ত গুণ কৰিব আৰু ৰোল নাম্বাৰ তৃতীয় সংখ্যাটো যদি আপোনালোকৰ 6 আছে তেতিয়া হলে আপোনালোকে তৃতীয় নম্বৰত আহিবেনি ইয়া যেটো 6 আছে 6 নম্বৰত ক্লিক কৰিব ইয়াত সংখ্যাবিলাক লিখা আছে 0 1 2 এনেকৈ লিখা আছে আপোনালোকে ঠিক তেনেদৰে দিব আৰু OMR সিৰিয়াল নো ইয়াত এটা আপোনালোকে যেটো দেখা পাইছে এই ঘৰটোত এটা সিৰিয়াল নো আছে নাম্বাৰ আছে হেতু কোৱেচন পেপাৰখনত থাকিব হেতু আপোনালোকে তাৰ পৰা চাইপিনি লিখি দিব পাৰিব আৰু এক্সামিন হলত যোনবিলাক আছে তাত থাকিব তেওঁলোকে হেতু ফিল আপ কৰি দিব বাকিখিনি আপোনালোকে নিজে ফিল আপ কৰিব লাগিব তেওঁলোকে কৈ নিদিয়ে বা হুদিলে কৈ দিব তাৰ পিছতে মেইন কথা হল আপোনালোকে যেটো ইয়া দেখা পাইছে PQRS তো আপোনালোকৰ যোনখন কোৱেচন পেপাৰ হয় কোৱেচন পেপাৰখন আপোনালোকৰ 4খন মান কোৱেচন পেপাৰ কাটিব তো সবকে বেলেগ বেলেগ দিব আপোনাৰ আগৰ যোনজন পৰিব তেওঁকো বেলেগ দিব লগত যোনজন পৰিব তেওঁকো বেলেগ পেপাৰ থাকিব আৰু পিছত যিজন পৰিব তেওঁৰ বেলেগ পেপাৰ থাকিব তো বহুতে আপোনালোকৰ एग्जाम হলত গৈ পিনি বেলেগৰ পৰা চাই লিখিম বুলি ভবাটো একেবাৰে ভুল কথা কাৰণ আপোনালোকৰ সবৰে কোৱেচন পেপাৰবোৰ বেলেগ বেলেগ থাকিব আৰু যদি আপোনাৰ কোৱেচন পেপাৰখন P হয় তেতিয়া হলে আপোনালোকে ইয়াত P টো গুণ কৰিব যদি আপোনালোকৰ কোৱেচন পেপাৰখন R হয় তেতিয়া হলে R টো গুণ কৰি দিব তাৰ পিছতে আপোনালোকৰ যেটো শুদ্ধ উত্তৰ হয় শুদ্ধ উত্তৰটো ইয়াত দিব লাগিব কোৱেচন পেপাৰৰ যদি আপোনালোকে 1 নম্বৰ আনসাৰটো লিখিব বিচাৰে আৰু যদি 1 নম্বৰ আনসাৰটো আপোনালোকৰ A হয় B হয় বা C হয় তেতিয়া হলে যেটো আপোনালোকৰ শুদ্ধ বুলি ভাবে এই ঘৰভত গুল কৰি দিব আৰু ঘৰভত গুল কৰোতে আপোনালোকে গুটে ঘৰবিলাক গুল কৰি দিব যদি আপোনালোকে 1 নম্বৰ শুদ্ধ উত্তৰটো বিচাৰি পাইছে C টো বুলি গম পাইছে তেতিয়া হলে C টো গুটে গুল কৰি দিব আৰু যদি আপোনালোকে 2 নম্বৰ শুদ্ধ উত্তৰটো D বুলি ভাবিছে তেতিয়া হলে D সংখ্যাটো গুল কৰি দিব আৰু যদি এ বুলি ভাবে তেতিয়া হলে এটো গুল কৰি দিব আৰু গোল কৰোতে আপোনালোকে মন দিব কেতিয়া মাজত গোল নকৰিব গুটেটো ঢাক খাই যোৱাকে গোল কৰিব যদি আপোনালোকে আধাতে গোল কৰে তেতিয়া হলে আপোনালোকৰ ৰিজেক্ট হৈ যাব আৰু এনিও ক্যান্ডিডেট বেছি গটিকে ৰিজেক্ট খোৱাটো চান্সটো আপোনালোকৰ এনিও বেছি থাকিব তো ভিডিওটো ইমানখিনি আৰু তললৈ আহি যিবিলাক আপোনালোকৰ ৰোল নাম্বাৰ আছে ৰোল নাম্বাৰ ভৰাব সিএল নো বিলাক তেওঁলোকে ভৰাই দিব ইয়াত আপোনালোকৰ নিজৰ নামটো থাকিব সিগনেচাৰটো ভৰাই দিব আৰু এটো নেম অফ চেন্টাৰ হেবিলাক তেওঁলোকে ভৰাব চেন্টাৰ কোডটো তেওঁলোকে হুদি পিনে আপোনালোকে তাত ভৰাই ল'ব পাৰিব তো বহুতে হুদি আছিল যে এখন কেনেদৰে ফিল আপ কৰিব লাগিব যিখিনি নতুন ক্যান্ডিডেট আছে তেওঁলোকে एग्जाम দি পোৱা নাই OMR বেছত তো তেওঁলোকে হুদি আছিল হেতু কাৰণে মই ভিডিওটো বনাই দিলো তো ভিডিওটো ইমানখিনি ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু আপোনালোকৰ যোনখিনি নতুনকৈ एग्जाम দিবলগীয়া বা দিবলৈ যোৱাৰ ফ্ৰেন্ড আছে চিনাকি তেওঁলোকলৈ ভিডিওটো যিমান পাৰে শেয়াৰ কৰি দিব और जो चैनल जो सब्सक्राइब करना सब्सक्राइब कर साइड बेल आइकन तो दबाई रखिए, जिको धरण इनफर्मेशन थकिले आपन लोके लगाला पाई जाबो। तो एतियाले इमानेই ধন্যবাদ।